বহুতে গম পায় যে বাইকো টোল লয়। টিটো হোৱা নাই, দুদিন হোৱা নাই, মাত্ৰ দুঘণ্টা অলপ ৰেষ্ট লৈছিলোঁ। হে গাইজ, ৱেলকাম বেক টু আনাদাৰ ব্লগ। আজি বহুতে গম পাইছে যে আমি গৈ আছোঁ দিল্লী। মোৰ বন্ধু বান্ধৱসকলে গম পাইছে যে দিল্লীত আমি গৈ আছোঁ, আৰু যোনসকলে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিছে তেখেতসকলেতো আপডেট পায়ে গৈছে। সেইটো কাৰণে কৈ থাকোঁ আপোনালোকক ইনষ্টাগ্ৰামত ফ'ল' কৰিবৰ কাৰণে। আৰু মোৰ লগত আছে এতিয়া বিদ্যুৎ, আৰু আমি আছোঁ এতিয়া নগাঁও ক্লক টাৱাৰত। বহুতে চিনি পায়, আৰু এতিয়া বৰ্তমান বাজি আছে 11:50, 11:50, 12টালৈ আৰু 10 মিনিট আছে, আৰু আমি ঠিক 12টা বজাত ওলাই দিম। আৰু যোনসকলে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰে তেখেতসকলে ধুনীয়া ধুনীয়া আপডেট পাই থাকিব। এতিয়া আমি ৰাস্তাত যিমানখিনি ভিডিঅ' বনাওঁ, যিমানখিনি ৰিলছ বনাওঁ, আৰু লগতে যিমানখিনি আমি ফটো উঠোঁ, সেই গোটেইখিনি আমি ইনষ্টাগ্ৰামত আপডেট কৰিম। আপোনালোকে ফ'ল' কৰিলে দেখিব পাৰিব। আৰু লগতে আমাৰ লগত আছে বিদ্যুৎ। বিদ্যুতৰ এটা চেনেল আছে, বিদ্যুৎ নাট বুলি, তলত ডেছক্ৰিপশ্যনত লিংক থাকিব, আপোনালোকে যাই পেলাই ফ'ল' কৰি ল'ব, ঠিক আছে? আৰু এতিয়া আমি 12টালৈ ৱেইট কৰোঁ, 12টা বজাত আমি ষ্টাৰ্ট কৰিম। ফাইনেলি 12টা বাজি গ'ল, আৰু আমি ৰাইডটো ষ্টাৰ্ট কৰোঁ। ট্ৰিপ মিটাৰটো এবাৰ চাই লওক, 23,999, মানে 24,000 কিলোমিটাৰ অলৰেডি চলালোঁ, আৰু ষ্টাৰ্ট আমি কৰিছোঁ 24,000 কিলোমিটাৰৰ পৰা। আৰু তাত গৈ চাম কিমান কিলোমিটাৰ চলালোঁ, আৰু লগতে পেট্ৰল কিমান ভৰালোঁ, পেট্ৰলত কিমান খৰচা হ'ল, গোটেইখিনি আপোনালোকক দেখাব চেষ্টা কৰিম। চ' পলম নকৰোঁ, লেটছ ষ্টাৰ্ট দ্য জাৰ্ণি। চ' অলপ দিনৰ কাৰণে নগাঁও চিটিখন নেদেখোঁ, চ' সেইটো কাৰণে লাষ্ট টাইম এবাৰ নিজৰ চহৰখন চাই লওঁ। ফুল টেংক কৰ দিওঁ ভাই, টেংক পূৰা এম্পটি হৈ আছে, পেট্ৰলটো ভৰাই লওঁ। আৰু কিমান খৰচা হ'ল, আমাৰ কিমান পেট্ৰল জ্বলিল, গোটেইখিনি মই আপোনালোকক জনাম। আৰু এতিয়া ফুল টেংকি কৰি লওঁ। অ'কে গাইজ, গুড মৰ্ণিং, গুড মৰ্ণিং ফ্ৰম বঙাইগাঁও। একচুৱেলি বঙাইগাঁও জাষ্ট আমি পাৰ হ'লোঁ অলপ আগত, আৰু ৰাতিৰ ভিতৰতে নলবাৰী গোৱালপাৰা পাৰ হ'লোঁ। আৰু এতিয়ালৈকে আমি চলালোঁ 315 কিলোমিটাৰ। প্লেনৰ মতে আছিলে শিলিগুৰিত ব্ৰেকফাষ্ট কৰিম, শিলিগুৰি ইয়াৰ পৰা প্ৰায় 300 কিলোমিটাৰ, কিন্তু এতিয়াও আমি শিলিগুৰি পোৱাগেই নাই, অসম ক্ৰছ কৰাই নাই, মানে ৱেষ্ট বেংগল এণ্টাৰ কৰা নাই। এটা কথা আছে নহয়, ভাবিবলৈ সহজ, কৰিবলৈ টান। চ' সেনেকুৱাই হৈ আছে, যিমানখিনি প্লেনিং কৰিছিলোঁ প্লেনৰ মতে অকণো হোৱা নাই। আমি প্লেন কৰিছিলোঁ ৱেষ্ট বেংগল ক্ৰছ কৰি, মানে গোটেই ৱেষ্ট বেংগলখন ক্ৰছ কৰি বিহাৰত ব্ৰেকফাষ্ট কৰাটো, চ' সেতিয়ালৈকে অসমে ক্ৰছ কৰিব পৰা নাই। চ' ফাইনেলি আসাম বৰ্ডাৰ একদম এণ্ডত আহি গ'লোঁ। এইটো আপোনালোকে দেখিছে ৱেষ্ট বেংগলৰ চেক পোষ্ট, আৰু ইয়াত বহুতখিনি ট্ৰাক এনেকৈ ৰখাই থৈ দিছে চেকিং কৰিবৰ কাৰণে। চ' ফাইনেলি উই এণ্টাৰ্ড ৱেষ্ট বেংগল। চ' অলপ দিনৰ কাৰণে, মানে প্ৰায় 15 দিনমানৰ কাৰণে অসম এৰি দিলোঁ, আৰু 15 দিনৰ পিছতহে আকৌ অসমত এণ্টাৰ কৰিম। এতিয়া আপোনালোকে চাব, গোটেই হাইৱে ট্ৰাকে ট্ৰাক, মানে অকল এটা লাইনতে নহয়, দুইটা লেনতে ট্ৰাক। সিফালৰ লেনটোতো চাওক, সিফালৰ লেনতো ট্ৰাকে ট্ৰাক। এনেকুৱা লাগিছে ইয়াত ট্ৰাকৰ ৱৰ্কশ্বপ খুলি ৰাখিছে নেকি। অ'কে গাইজ, ৱেষ্ট বেংগলত ফাৰ্ষ্ট টোল প্লাজা পাৰ হ'লোঁ, আৰু এতিয়া গোটেই ৰাস্তাত, আই মিন ইয়াৰ পৰা দিল্লীলৈকে কিমান টোল প্লাজা আইডিয়া নাই। তো মেক্সিমাম টোল প্লাজা আমি পাম বিহাৰত। অ'কে গাইজ, ৱেষ্ট বেংগলত ফাৰ্ষ্ট পেট্ৰল ভৰাম। ফুল টেংক কৰিছিলোঁ আমি অসমতে, মানে আমাৰ নগাঁৱতে কৰিছিলোঁ যেতিয়া ষ্টাৰ্ট কৰিছিলোঁ। চ' এতিয়া আমি ফুল টেংকত আমি ৱেষ্ট বেংগলত সোমাই গ'লোঁ ক'ব গ'লে, আৰু এতিয়া ছেকেণ্ড টাইম তেল ভৰাম, ফুল টেংক কৰিম। টোটেল 5 বাৰমান ফুল টেংক কৰিলে হৈ যাব লাগে। টেংক কেপাচিটি আপোনালোকে জানেই 11 লিটাৰ, মানে টোটেল 55 লিটাৰ পেট্ৰল লাগিব। আমি একেবাৰে নেপালৰ বৰ্ডাৰৰ ওচৰত আছোঁ, অলপ গ'লেই নেপাল পাম। এইফালে যোনটো গেট আপোনালোকে দেখিছে, এই গেটটো দি সোমালেই মানে নেপাল পাম আৰু, ইয়াৰপৰা বেছি দূৰ নহয়। চ' পিছত ট্ৰাই কৰিম নেপাল আহিবৰ কাৰণে, ইণ্টাৰনেশ্যনেল এটা ৰাইড দিবৰ কাৰণে। গাইজ, উই হেভ ক্ৰছড ৱেষ্ট বেংগল এণ্ড ফাইনেলি এণ্টাৰ্ড বিহাৰ। আৰু আমি ট্ৰাই কৰিম আজিৰ ভিতৰতে, মানে আজি ৰাতি হোৱাৰ আগতেই বিহাৰ ক্ৰছ কৰি ইউপিত এণ্টাৰ কৰিবলৈ। একচুৱেলি এদিনত দিল্লী পোৱাটো ইম্পচিবল, কিন্তু আমি দিল্লীলৈকে টাৰ্গেট এটা কাৰণে লৈছোঁ,
কারণ এটা কথা আছে নহয় যিমানখিনি প্ল্যান করো তা হেতুটো কেতিয়াও নহয় তাতকে অকমান কমাই হয় সো হেতু কারণে প্ল্যানটো অল ডাঙৰকে কৰিছো যাতে আমি কমসে কম একদিনত ইউপিত এন্টার কৰিব পাৰিম তো বিহার সোমাই চাহ একাপ খালো আৰু মোৰ লগৰ এজন আছে পাটনাত ঘৰ হি আজি ঘৰ নাই তাক ফোন কৰিছিলো হি ঘৰ নাই আৰু কি ঘৰ থাকিলেও আমি তাক লগ কৰিব নোৱাৰিলে হয় কাৰণ আমি মেক্সিমাম ডিস্টেন্স কভাৰ কৰিব লাগিব ৰাতি ভিতৰতে আমি মানে ৰাতি হোৱা আগতেই বিহাৰ ক্ৰছ কৰিব লাগিব আৰু বহুতে কয় বিহাৰখন ট্ৰেভেলিঙৰ কাৰণে ছেফ নহয় কিন্তু মোৰতো এনেকুৱা একো লগা নাই কাৰণ আমি যেতিয়া চাহ খাইছিলোঁ চাহ খোৱা জেগাত এজন মানুহ পাইছিলোঁ মানুহজন বহুত ভাল মানে বহুত ফ্ৰেণ্ডলি নেচাৰ আমাক বহুতখিনি কথা দেখালে বহুতখিনি মানে কথা বুজালে এটা কথা হয় কিন্তু সব জায়গাতে ভাল মানুহ থাকে বেয়া মানুহ থাকে কিন্তু এজন দুজন মানুহৰ কাৰণে আমি গোটেই মানুহখিনিক বেয়া বুলি ক'ব নোৱাৰোঁ ওকে গাইজ আমি বিহাৰতে আছোঁ ন তেওঁ বিহাৰতে আছোঁ উত্তৰ প্ৰদেশ পামগৈ আগত টোপনি লাগি আছে পূৰা ৰাতিটো খোৱা নাই কাৰণে চকুৰ পূৰা লাল হৈ আছে ন চকুৰ পূৰা লাল হৈ আছে ইয়াতে অলপ পাৱাৰ নেপ ল'ম অলপ ৰেষ্ট ল'ম তাৰপিছত আকৌ যাম আৰু মানে জাৰ্ণি ষ্টাৰ্ট কৰিম জাৰ্ণি আকৌ ষ্টাৰ্ট কৰিম 100 কিলোমিটাৰ চলাম আকৌ এনেকৈ ৰেষ্ট ল'ম বাইকখনো অকণ ৰেষ্ট পাব তেনেকৈয়ে গৈ থাকিব লাগিব আৰু এতিয়া প্ৰায় 1100 কিলোমিটাৰমান আছে নেকি আৰু প্ৰায় এতিয়া 1100 কিলোমিটাৰমান আছেগৈ তো অলপ মই ৰেষ্ট লৈ লওঁ তো ছানছেট হ'ব আৰু এইখন ব্ৰিজ মোৰ মনত আছে ছাইডত যোনখন ব্ৰিজ আপোনালোকে দেখিছে যেতিয়া আমি ট্ৰেইনত ফেমিলি ট্ৰিপত গৈছিলোঁ উৰিষ্যা তো তেতিয়া আমি এইখন দলং দি গৈছিলোঁ মোৰ আজিও মনত আছে সো তেতিয়া গৈছিলোঁ আমি ট্ৰেইন দি ব্ৰিজেদি আৰু এতিয়া গৈছোঁ বাই ৰোড ছাইডৰ ব্ৰিজখন দি এতিয়া 10টা বাজিল আৰু মই এতিয়ালৈকে 1000 কিলোমিটাৰ চলালোঁ আজি ৰাতি 12টাৰ পৰা 24 ঘণ্টা হ'বলৈ 2 ঘণ্টা বাকী আছে চ' আমি সেই 2 ঘণ্টাৰ ভিতৰতে ইউপিত এণ্টাৰ কৰিবলৈ চেষ্টা কৰিম ইউপিত আমাৰ একদিন কমপ্লিট লাগিব কাৰণ ইউপিখন বহুত ডাঙৰ হয় চ' আমাক একদিন লাগিব ইউপিখন এটা মূৰৰ পৰা এটা মূৰলৈ ক্ৰছ কৰিবৰ কাৰণে গুড মৰ্ণিং গাইজ গুড মৰ্ণিং ফ্ৰম ইউপি কালি ৰাতি 12টা বজাত আগতেই আমি ইউপিত এণ্টাৰ কৰিলোঁ বাকী পেট্ৰল পাম্প এটা 30 মিনিট ৰেষ্ট ল'লোঁ তাৰপিছত আকৌ কণ্টিনিউ চলাই আহি আছোঁ আৰু অযোধ্যা ফাইনেলি উই এণ্টাৰ্ড অযোধ্যা শ্ৰীৰামৰ চহৰ আপোনালোকে চাগে ভাবিছে ইমান সোনকালে এখন চিটিৰ পৰা আন এখন চিটিলৈ কেনেকৈ গৈ আছে একচুৱেলি আমি গম পাই আছোঁ যে কিমান টাইম লাগিছে মানে ভিডিঅ'ৰ কাৰণে চব দেখাব ইমান ডিটেইলছত দেখাব নোৱাৰি জাষ্ট খালি আপোনালোকৰ অভাৰভিউটো দেখাব চেষ্টা কৰি আছোঁ কাৰণ এটা ভিডিঅ'তে মই গোটেইখিনি কভাৰ কৰিব চেষ্টা কৰি আছোঁ আমি লক্ষ্ণৌত এণ্টাৰ কৰিলোঁ আৰু যেনেকৈ নহওক আজি পাবগৈ লাগিব একচুৱেলি আমি দেলহি নহয় আমি যাম নয়দা মানে নয়দাৰ পৰা দেলহি প্ৰায় 20 কিলোমিটাৰ মানে ধৰি থওক চ' একচুৱেলি সি নয়দাত থাকে মোৰ লগৰজন চ' নয়দা আছে আপোনালোকৰ উত্তৰ প্ৰদেশৰ একদম এণ্ডত মানে এইফালৰ পৰা আমি এণ্টাৰ কৰিছোঁ একদম এণ্ডত যাব লাগিব তাত নয়দা আছে চ' তালৈ যাব লাগিব চ' এইটো এণ্ডৰ পৰা সেইটো এণ্ডলৈ কণ্টিনিউ যদি আমি কণ্টিনিউ গৈ থাকোঁ চ' একদিন লাগিব 24 ঘণ্টা লাগিব চ' সেইটো কাৰণে কণ্টিনিউ আমি গৈ থাকিব চেষ্টা কৰিম আৰু এতিয়া অলপ আগত গৈ পেলাই আমি 2টা এক্সপ্ৰেছৱে পাম প্ৰথমতে আমি পাম লক্ষ্ণৌ আগ্ৰা এক্সপ্ৰেছৱে আজি মোৰ সপোন পূৰা হ'ব গৈ আছে চ' এক্সপ্ৰেছৱেত ৰাইড কৰাৰ এটা সপোন আছিল বহুত আগৰ পৰাই চ' সেইটো সপোন পূৰা হ'ব গৈ আছে চ' এটা নহয় 2টা 2টা আমি এক্সপ্ৰেছৱে পাম মোৰ যমুনা এক্সপ্ৰেছৱে আৰু অলপ আগত ক'লোৱে লক্ষ্ণৌ আগ্ৰা এক্সপ্ৰেছৱে চ' প্ৰথমতে আমি এটা এণ্টাৰ কৰিলোঁ লক্ষ্ণৌ আগ্ৰা এক্সপ্ৰেছৱেত চ' এইটো আপোনালোকক অলপ ডিটেইলছত কৈ দিওঁ চ' এইটো যোনটো এক্সপ্ৰেছৱে এইটো 300 কিলোমিটাৰ হয় টোটেল লেংথটো চ' এইটো এক্সপ্ৰেছৱে দুখন চিটি কানেক্ট কৰিছে লক্ষ্ণৌ আৰু আগ্ৰা আমি যোনফালৰ পৰা এণ্টাৰ কৰিছোঁ এইফালে লক্ষ্ণৌ আৰু য'ত আমি এক্সিট কৰিম সেইটো আগ্ৰা চ' এইটো টোল গেটত আমি ফাৰ্ষ্ট টোল দিব গৈ আছোঁ আৰু আপোনালোকে যদি এক্সপ্ৰেছৱে দি ট্ৰেভেল কৰিছে বহুতে গম পায়
যে বাইকও টোল লয়, সো বাইকও টোল দিব গৈ আছো। আর আপনাদের যদি আগতে এক্সপ্রেসওয়ে হয়ে ট্রেভেল করেছে তাহলে হয়তো গমে পাইছে ইয়ার রাস্তা মাজত কতো পেট্রোল পাম্প বা এনেকা রেস্টরুম নাই। 150 কিলোমিটার পার হয়ে হয়ে রেস্টরুম বা পেট্রোল পাম্প বা রেস্টুরেন্ট মেডিকেল ফেসিলিটি এইবিল সব থাকে বারো। ওকে আমি এটা আগ্রা লক্ষ্ণৌ এক্সপ্রেসওয়েত পৰা এক্সিট করিম আর যমুনা এক্সপ্রেসওয়েত এন্ট্রি করব গৈ আছো। এদিন দুটা এক্সপ্রেসওয়ে ক্রস করব গৈ আছো। যমুনা এক্সপ্রেসওয়ে পর আপকা স্বাগত হে, থ্যাংক ইউ থ্যাংক ইউ। ইয়াত 205 টাকা টোল দিব লাগিব। টোল লয় যদিও রাস্তা বহুত ভাল কারণে এক্সপ্রেসওয়ে দি ট্রেভেল করে ভাল লাগে। আর যমুনা এক্সপ্রেসওয়েটো 200 কিলোমিটার দীঘল হয় আর ইয়াত টোল 205 টাকা লয়। যমুনা এক্সপ্রেসওয়েত রাইড করে এটা রিয়েলাইজ করেছো যে আগ্রা লক্ষ্ণৌ এক্সপ্রেসওয়েত রাস্তাটা বেশি ভাল, মানে সেইটা এক্সপ্রেসওয়ে বেশি ভাল যমুনা এক্সপ্রেসওয়েতকে। তো তাত ইমান মানে জার্কিং ফিল নয় ইয়াত যেমন ফিল হয়ে আছে। ফাইনালি আমি এক্সপ্রেসওয়ে এক্সিট করলো আর আমি এন্ট্রি করলো নয়ডা, নয়ডা সিটি। সো নয়ডারপর আমি গৈ আছো গ্রেটার নয়ডা। একচুয়ালি মোৰ লগৰটো যার রুমত আমি থাকিমগে সি থাকে নলেজ পার্ক আর নলেজ পার্কখন আছে নয়ডা। সো তালৈ গৈ আছো আর তাত গৈ পেলাই আমি আপনার লগ করিম বলক। ওকে গাইজ, আমি ফাইনালি আহি পাই গেলোহি নয়ডা। আর আমি দিল্লি যাওয়া কথা আছে, দিল্লি যাওয়া নহল, নয়ডাত থাকিলো মোৰ লগৰ এটা ইয়ার রুমতে থাকিলো। আর অলপ আগত পাইছোহি, প্রায় 10 মিনিট মান হয়েছে, রাতিটো হোৱা নাই, দুদিন হোৱা নাই, মাত্র 2 ঘন্টা অলপ রেস্ট লৈছিলোঁ। সো এতিয়া গা পা ধুই পেলাই ফ্রেশ হয়ে পেলাই অলপ শুব লাগিব। সো ভিডিওটো ইমানতে শেষ করলো, আকৌ কাইলৈ আপোনালোকক নতুন ভিডিও দেখাম চেষ্টা করি। সো আজিলৈ মানে সকলকে নতুন ভিডিও আজিলৈ মানে।